গুৱাহাটীত মুকলি কৰা হৈছে সংহত ট্ৰেফিক মেনেজমেণ্ট আৰু আজি মুকলি কৰা হৈছে গুৱাহাটী মহানগৰীত 94টা স্থানত এতিয়া ট্ৰেফিক সিগনেলত সংশ্লিষ্ট কৰা হৈছে কেমেৰা আৰু হাই ৰিজলিউশ্যনৰ কেমেৰাৰ জৰিয়তে এতিয়াৰ পৰা যিহেতু মহানগৰবাসীয়ে কোনো ধৰণৰ নিয়ম ভংগ কৰিব নোৱাৰিব তাৰ বাবে এনেধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে উলুবাৰীৰ আৰক্ষী নিয়ন্ত্ৰণ কক্ষত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা গৈ উপস্থিত হয় শৰ্মাই উদ্বোধন কৰে অত্যাধুনিক ট্ৰেফিক নিয়ন্ত্ৰণ কক্ষটোৰ আৰু স্বয়ংক্ৰিয়ভাৱে ট্ৰেফিক নিয়ন্ত্ৰণ হ'ব এতিয়া মহানগৰীৰ ৰাজপথত প্ৰথম দিনা জি এছ ৰোডৰ 20টা পইণ্টত হৈছে কাৰ্যক্ষম আৰু নেপালী মন্দিৰৰ পৰা খানাপাৰালৈ এই 20টা পইণ্ট আছে 94টা জনচন কেমেৰা নিৰীক্ষণ থাকিব যান বাহনত নিৰীক্ষণ কৰা হ'ব আৰু এই যি প্ৰকল্প এক বৃহৎ প্ৰকল্প বৰ্তমান মহানগৰীত যি ট্ৰেফিকৰ ছিগনেলসমূহ আছে তাত এতিয়া সংশ্লিষ্ট কৰা হৈছে এই কেমেৰাসমূহ আৰু এতিয়া যদি মহানগৰবাসীয়ে নিয়ম ভংগ কৰে তেনেহ'লে জৰিমনা বিহা হ'ব তেওঁলোকৰ মোবাইললৈ যাব যি জৰিমনা বিহাৰ যি মেছেজ সেয়া তেওঁলোকৰ মোবাইললৈ যাব আৰু এতিয়াৰ পৰা মহানগৰবাসী সষ্টম হ'ব লাগিব যাতে তেওঁলোকে ট্ৰেফিক ৰুলছসমূহ মানি চলে ভংগ নকৰে কাৰণ এতিয়া আপুনি চলোৱা বাহনৰ নিৰীক্ষণত থাকিব ট্ৰেফিক আৰক্ষী খুব ইম্পৰ্টেণ্ট আমি কাম হাতত লৈছিলোঁ সেইটো হ'ল ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম ইন গুৱাহাটী তাৰমানে গুৱাহাটীত যিমান জাংচন আছে তাতে অট'মেটিকেলি ছিগনেল ট্ৰেফিক ছিগনেল অন হ'ব আৰু কিমান ডিউৰেশ্যনত কোনে ব্যৱহাৰ কৰিব সোঁফালে যাওঁতে কিমান ৰখিব বাওঁফালে কিমান ৰখিব এই গোটেইবিলাক চেণ্ট্ৰেলি কণ্ট্ৰল হ'ব আৰু এই কণ্ট্ৰল ৰুমটোৰ পৰাই গোটেই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্টটো ৰান কৰিব আজি আমি ইয়াক আংশিকভাৱে আৰম্ভ কৰিলোঁ নেপালী মন্দিৰৰ পৰা খানাপাৰা পৰ্যন্ত এই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেমটোৱে আজিৰ পৰা কাম কৰিব অৰ্থাৎ সৰ্বমুঠ 20টা জাংচন পইণ্ট আজিৰ পৰা তেওঁলোকে কাম কৰিব আৰু আমাৰ গুৱাহাটী স্মাৰ্ট চিটি প্ৰজেক্টত আমি ছেকেণ্ড ফেজত আমি আৰু 30টা জাংচনৰ কাম আমি আৰম্ভ কৰিম আৰু ফাইনেল ফেজত 44 অৰ্থাৎ গুৱাহাটীত 94 জাংচনত এই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম কাম কৰিব আৰু এই বিত্তীয় বৰ্ষৰ ভিতৰতে সম্পূৰ্ণ প্ৰজেক্টটো গুৱাহাটীবাসী ৰাইজক আমি দিব পাৰিম মই আপোনালোকক অনুৰোধ কৰিম যে আপোনালোকে যোৱাৰ আগতে এবাৰ কণ্ট্ৰল ৰুমত অলপ দেৰি বহিলে আপোনালোকে গম পাব যে ইয়াৰ পৰা আমি কিমানখিনি উপকৃত হ'ম বিশেষকৈ ট্ৰেফিক মুভমেণ্টৰ ক্ষেত্ৰত আৰু জাংচনবিলাকৰ কেমেৰাৰ লাইভ ফিড ইয়াতে আহি থাকিব গতিকে কোনোবাই হেলমেট পিন্ধিছে পিন্ধা নাই কোনোবাই ট্ৰেফিক ছিগনেল ভায়লেট কৰিলে এই গোটেই ইয়াত বহি বহি আমি চাব পাৰিম গতিকে আপোনালোকে এবাৰ চাই গ'লে মই কোৱাতকৈও ভালকৈ বুজি পাব আজি আমাৰ স্মাৰ্ট চিটিৰ অধীনত এটা ডাঙৰ প্ৰজেক্ট সম্পূৰ্ণ হ'ল আংশিকভাৱে হ'লেও মই আমাৰ মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া আৰু আমাৰ স্মাৰ্ট চিটি লিমিটেডৰ সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ